Hello everyone, welcome to APSC. So আজি আমাৰ টপিক হ'ব ট্ৰেইন, ঠিক আছে? ট্ৰেইন এণ্ড টাইম, স্পীড এণ্ড ডিষ্টেন্স। So চোৱা, আমি নিজৰ সিৰিজটো ষ্টাৰ্ট কৰিছো APSC CSAT series for mainly for prelims 2026. So আজি আমাৰ 4 নম্বৰ লেকচাৰ হয় আৰু আজি আমাৰ টপিকটো হ'ব ট্ৰেইন। So ইম্পৰ্টেন্ট টপিক হয়, বাৰে বাৰে এক্সামত আহে, ৰিপিটিং টপিক হয় এইটো, ট্ৰেইনৰ কোৱেশ্চনছ বিলাক আহে আৰু তাৰে কিছুমান টাইপছ থাকে। সো এইটো আমি চাম আজি, ঠিক আছে? সো ইয়াৰ আগতে আমি অলপ বেসিকখিনি জানি লওঁ, টাইম, স্পীড এণ্ড ডিষ্টেন্স কি হয়। সো ডিষ্টেন্সৰ ফৰ্মুলা কি হয়? ডিষ্টেন্স ইকুৱেলছ স্পীড ইনটু টাইম। ডিষ্টেন্স ইকুৱেলছ স্পীড ইনটু টাইম। সিম্পল বস্তু হয়। সাপোজ মোক ইয়াৰ পৰা গুৱাহাটী যাব লাগে, মোৰ ঘৰ গোৱালপাৰা হয়। সো মই নিজৰ স্পীডটো দিলো 50 km/h, ঠিক আছে? মই গাড়ী দি গৈ আছো 50 km/h, টাইম লাগিছে 3 hours। সো মই ডিষ্টেন্স কিমান কভাৰ কৰিছো? 150 km। গোৱালপাৰা টু গুৱাহাটী ডিষ্টেন্স অলমোষ্ট 150 km হয়, ঠিক আছে? সিম্পল কনসেপ্ট হয়। সো এতিয়া আমি চাম ইয়াৰ পৰা যদি মোক স্পীড ওলাব দিয়ে, ইয়াৰ পৰা সাপোজ মোক স্পীড ওলাব দিছে। সো স্পীড ইকুৱেলছ ডিষ্টেন্সটো এজ ইট ইজ থাকি যাব, তলত কি পাম মই? তলত মই পাম টাইম। আৰু সাপোজ মোক টাইম ওলাব দিছে, ঠিক আছে? আৰু মোক টাইম যদি ওলাব দিয়ে, টাইম ইকুৱেলছ কি হ'ব? টাইম ইকুৱেলছ ডিষ্টেন্স, তলত মই স্পীডটো পাম। আই হোপ ক্লিয়াৰ আছে? বেসিক বস্তু হয়, আমি আগৰ পৰাই শিকি আহিছো এনেকুৱা বস্তুবিলাক। সো সিম্পল থিং হয়। আচ্ছা, আৰু এটা বস্তু নোট ডাউন কৰিবা। সাপোজ কেতিয়াবা কোৱেশ্চনছ বিলাক এনেকুৱা ফ্ৰেম হয়, সাপোজ কোৱেশ্চনত দিয়া আছে km/h আৰু অপশনছ বিলাক দিয়া আছে m/s, ঠিক আছে? বা কোৱেশ্চনছ এনেকুৱা ফ্ৰেম হ'ব যে কোৱেশ্চনত দিয়া আছে m/s আৰু অপশনছত আহিব km/h। সো আমাক কনভাৰ্জনটো জানিব লাগিব, হয়নে? কনভাৰ্জনটো আমাক জানিব লাগিব। সাপোজ ইয়াত আছে km/h, সেইটো মোক কনভাৰ্ট কৰিব লাগিব টু m/s। অৰ কেতিয়াবা এনেকুৱা আহিব m/s দিয়া থাকিব, m/s, সেইটো মই কনভাৰ্ট কৰিম ইন km/h। সো চোৱা, যেতিয়া মই km/h পৰা m/s লৈ যাম, তেতিয়া মই মাল্টিপ্লাই কৰিম উইথ 5/18। km/h to m/s লৈ গ'লে মই মাল্টিপ্লাই কৰি দিম এইটো 5/18। and m/s to km/h লৈ গ'লে সেইটো মই মাল্টিপ্লাই কৰিম উইথ 18/5। সো এইটো বেসিক কনসেপ্ট আছিল এবাউট টাইম, স্পীড এণ্ড ডিষ্টেন্স। সো এতিয়া আমি চাম ট্ৰেইনৰ টাইপছ বিলাক, কেনেকুৱা টাইপছ কোৱেশ্চনটো ফ্ৰেম হৈ আছে আজিকালি, ঠিক আছে? আৰু কনভাৰ্জনটো ইম্পৰ্টেন্ট হয়, বিকজ কোৱেশ্চনছত আমাক অলপ কনভাৰ্জনৰ কোৱেশ্চনছ বিলাক কেতিয়াবা আহি যায়। বাকি ফৰ্মুলা সেম থাকিব, এইটো ইউনিভাৰ্সেল ফৰ্মুলা হয়, ডিষ্টেন্স ইকুৱেলছ স্পীড ইনটু টাইম। যদি টাইম ওলাব দিয়ে, টাইম ইকুৱেলছ ডিষ্টেন্স বাই স্পীড। সো চোৱা, ওকে, সো আমি চাম আগতে ফাৰ্স্ট টাইপ। এইটো হল ফাৰ্স্ট টাইপ। সাপোজ এটা ট্ৰেইন আছে, ট্ৰেইনটো মুভিং ট্ৰেইন হয়, ট্ৰেইনটো মুভিং ট্ৰেইন হয়। সো ট্ৰেইনটো মুভিং ট্ৰেইন হয়। সো ট্ৰেইনটো চোৱা এনেকে মুভ হৈ আছে, মুভ হৈ কিবা এটা অবজেক্ট ক্ৰছ কৰিছে, ঠিক আছে? অবজেক্ট নৰ্মেল এটা ট্ৰী হ'ব পাৰে, এটা লাইট পোষ্ট হ'ব পাৰে, বা এনে নৰ্মেল এটা ষ্টেণ্ডিং পাৰ্সন হ'ব পাৰে, ঠিক আছে? ষ্টেণ্ডিং পাৰ্সন কৈ আছো বিকজ মুভিং নহয়, মুভিঙৰ কেছটো বেলেগ হয়। সো ষ্টেণ্ডিং পাৰ্সন হ'ব পাৰে। সো ট্ৰেইনটো ক্ৰছ কৰিছে কিবা এটা অবজেক্ট। সো এতিয়া আমি চাম, আমি জানো ট্ৰেইনৰ কিবা এটা লেন্থ থাকিব। ট্ৰেইন বিলাক দীঘল হয়, 100 মিটাৰ, 200 মিটাৰ, 300 মিটাৰ। সো ট্ৰেইন বিলাক দীঘল হয়। সো ট্ৰেইনৰ কিবা এটা লেন্থ আছে, ঠিক আছে? এইটো হল লেন্থ অফ ট্ৰেইন। মই LT বুলি লিখি দিছো, লেন্থ অফ ট্ৰেইন। সো মই ইয়াতে লিখি দি আছো, LT মানে হ'ব লেন্থ অফ ট্ৰেইন। ক্লিয়াৰ আছে? নেক্সট ওৱান, ট্ৰেইনটো মুভিং হয় মানে স্পীডত আছে, কিবা এটা স্পীড হ'ব। সো এইটো মই লিখিছো ST বুলি, স্পীড অফ ট্ৰেইন। ST হ'ব স্পীড অফ ট্ৰেইন, স্পীড অফ ট্ৰেইন। সো এতিয়া চোৱা, ট্ৰেইনটো মুভ কৰি আছে, কিবা এটা অবজেক্ট ক্ৰছ কৰিছে। সো এনেকুৱা কোৱেশ্চন আহে যে ট্ৰেইনটো মুভ কৰিছে, সাপোজ এটা পোল ক্ৰছ কৰিলে। সো কিমান টাইমত ক্ৰছ কৰিছে? সো আমাক টাইমটো ওলাব দিব পাৰে, ঠিক আছে? সাপোজ টাইমটো মোক ওলাব দিছে, টাইম টেকেন বাই ট্ৰেইন টু ক্ৰছ the pole, tree or any man standing there. So time equals
অলপ আগতে আমি পালো না টাইম কি আছিলে ডিসটেন্স তলত স্পীড ডিসটেন্স আপন স্পীড সো অলপ আগতে আমি এইটো ফৰ্মুলা পালো সো চোৱা ইয়াত ডিসটেন্স কি হ'ব আমাক টাইম সাপোজ ওলাব দিলে ডিসটেন্স হ'ব লেন্থ অফ ট্ৰেইন যোনটো ট্ৰেইনৰ লেন্থ চাই আছে না সেইটো হৈ যাব ডিসটেন্সটো সো মানে লেন্থ অফ ট্ৰেইন সেইটো হৈ যাব ডিসটেন্স এলটি আৰু স্পীড অফ ট্ৰেইন যোনটো আছে এইটো হৈ যাব এসটি ঠিক আছে স্পীড আমি কি পুট কৰিম স্পীড অফ ট্ৰেইন সো এইটো এসটি ঠিক আছে যদি টাইম আমাক ওলাব দিয়ে এনেকুৱা কেছত সো টি ইকুৱেলছ এলটি আপন এসটি এইটো হল আমাৰ ফাৰ্স্ট কেস ঠিক আছে এইটো হল আমাৰ ফাৰ্স্ট কেস মই লিখি দি আছো ইয়াতে এইটো হল ফাৰ্স্ট কেস এতিয়া আমি চাম আৰু এটা ইম্পৰ্টেন্ট কেস সেকেন্ড নাম্বাৰ কেস বিকজ ইয়াৰে কোৱেশ্চন আমি দুবাৰকে দেখা পালো ঠিক আছে অলপ পিছত আমি পিওয়াইকিউ সলভ কৰি আছো সো এইটো কনসেপ্টৰ কোৱেশ্চন দুটা কোৱেশ্চন আমি পাম অলপ পিছত ঠিক আছে সো চোৱা সেকেন্ড কেস এতিয়া সেকেন্ড কেস ট্ৰেইন আছে ট্ৰেইনটো মুভিং ট্ৰেইন হয় ঠিক আছে সো আমি জানো লেন্থ অফ ট্ৰেইন থাকিব ট্ৰেইনৰ কিবা এটা লেন্থ আছে ডাঙৰ লেন্থ আছে সো লেন্থ অফ ট্ৰেইন আমি পাম এলটি আমি জানো ট্ৰেইনটো মুভিং হয় মানে স্পীডত আছে স্পীড অফ ট্ৰেইন পাবা স্পীড অফ ট্ৰেইন পাবা সো এইটো মই লিখিছো এসটি বুলি এতিয়া চোৱা ট্ৰেইনটো এতিয়া কিবা এটা ব্ৰিজ ক্ৰছ কৰিব পাৰে কিবা এটা প্লেটফৰ্ম পাৰ কৰিছে ঠিক আছে বা কিবা এটা টানেল আহিব পাৰে সো মই ইয়াৰেও কিবা এটা লেন্থ হ'ব লেন্থ অফ ব্ৰিজ হ'ব পাৰে লেন্থ অফ প্লেটফৰ্ম হ'ব পাৰে বিকজ প্লেটফৰ্ম বিলাক ডাঙৰ ডাঙৰ প্লেটফৰ্ম হয় ঠিক আছে প্লেটফৰ্ম ডাঙৰ হয় ব্ৰিজ ডাঙৰ হয় ইভেন টানেল হ'ব পাৰে সো ব্ৰিজ প্লেটফৰ্ম টানেল সো সেইবোৰ ট্ৰেইনটো পাৰ কৰিছে ক্ৰছ কৰিছে সো এতিয়া আমি ইয়াৰেও লেন্থ পাম লেন্থ অফ প্লেটফৰ্ম লেন্থ অফ ব্ৰিজ লেন্থ অফ টানেল সো মই লেন্থ অফ প্লেটফৰ্ম টানেল ব্ৰিজ মই এলপি বুলি কনসিডাৰ কৰিছো ঠিক আছে ইয়াৰেও কিবা এটা লেন্থ আছে সো সেইটো মই এলপি বুলি কনসিডাৰ কৰি আছো লেন্থ অফ প্লেটফৰ্ম পুল ব্ৰিজ টানেল জি বুলি ভাবিলো এলপি বুলি কনসিডাৰ কৰিছো সো এতিয়া আমাক ওলাব দিব পাৰে যে কিমান টাইমত হেতু ক্ৰছ কৰিব ব্ৰিজটো কিমান টাইমত ক্ৰছ কৰিছে বা টানেলটো কিমান টাইমত ক্ৰছ কৰিছে বা প্লেটফৰ্মটো কিমান টাইমত ক্ৰছ কৰিছে ঠিক আছে সিম্পল কনসেপ্ট হয় সো চোৱা লাষ্ট কেছত কি আছিলে টাইম আমি কি পালো লেন্থ অফ ট্ৰেইন তলত স্পীড অফ ট্ৰেইন সো ইয়াতেও সেম থাকিব টাইম ইকুৱেলছ চোৱা লেন্থ অফ ট্ৰেইন এইটোতো আহিব ইয়াতে লেন্থ অফ ট্ৰেইন দিয়া আছে হেতু আহি যাবই লেন্থ অফ ট্ৰেইনটো আহিবই প্লাস ইয়াতে আমাক লেন্থ অফ প্লেটফৰ্ম পুল টানেল হেতুও কাউন্ট কৰিব লাগিব ঠিক আছে সো এলটি প্লাস এলপি মই দিলো ডিভাইডেড বাই স্পীড অফ ট্ৰেইন স্পীড অফ ট্ৰেইন বুজি পালা সিম্পল কনসেপ্ট হয় সো সেকেন্ড নাম্বার কনসেপ্ট বহুত ইম্পর্টেন্ট হয় বিকজ ইয়াৰ ওপৰতে কোৱেশ্চন ফ্ৰেম হৈছে ম্যাক্সিমাম টাইম আমি যিমান দেখা পালো এই সেকেন্ড নাম্বার কনসেপ্ট যোনটো চাই আছে ইয়াৰ ওপৰতে ফ্ৰেম হৈ আছিল এপিএসসি প্ৰিলিমছত সো এইটো বহুত ইম্পৰ্টেন্ট কনসেপ্ট হয় সো ফৰ্মুলা মনত ৰাখিবা টাইম ইকুৱেলছ এলটি লেন্থ অফ ট্ৰেইন প্লাস লেন্থ অফ প্লেটফৰ্ম পুল যি বস্তু এনিথিং দিব পাৰে ডিভাইডেড বাই স্পীড অফ ট্ৰেইন ঠিক আছে নোট ডাউন কৰিছা তোমালোকে এইটো ইম্পৰ্টেন্ট হয় নোট ডাউন কৰি ল'বা ভালকে সো এতিয়া আমি চাম আৰু কিছুমান ইম্পৰ্টেন্ট টাইপস আচ্ছা টাইপসৰ আগতে চাই লোৱা এটা ভিডিও মই প্লে কৰি আছো সাপোজ ইয়াতে ট্ৰেইন চাই আছা ট্ৰেইনটো মুভ হৈ গল মুভ হৈ আছে এটা প্লেটফৰ্ম ক্ৰছ কৰিছে ঠিক আছে সো এইটোৱে কোৱেশ্চন ফ্ৰেম হৈ আছে এনেকুৱা এটা ট্ৰেইন আছে মুভিং ট্ৰেইন আছে এটা প্লেটফৰ্ম পাৰ কৰিছে বুজি পালা সো সেকেন্ড টাইপটো বহুত ইম্পৰ্টেন্ট হয় ৰবা ওকে সো এতিয়া আমি চাম থাৰ্ড টাইপ নাম্বাৰ 3 টাইপ নাম্বাৰ 3 আৰু এইটো হল টাইপ 4 টাইপ 2 বহুত ইম্পৰ্টেন্ট হয় বিকজ তাৰ ওপৰত কোৱেশ্চন ফ্ৰেম হৈছে বাট টাইপ 3 এণ্ড টাইপ 4 এক্সামত আহিব পাৰে ইভেন টাইপ 5 টাইপ 6 পাবা
এইটো সিমিলার হয় কম্পারেটিভলি টাইপ 3 টাইপ 4 যেনেকৈ এনেকৈ টাইপ 5 টাইপ 6 পাবা সাপোজ ট্রেন আছে ঠিক আছে ট্রেনটো মুভিং ট্রেন হয় আৰু আমি জানো মুভিং ট্রেন থাকিলে ট্রেনৰ কিবা এটা লেন্থ আছে লেন্থ অফ ট্রেন এলটি আছে আৰু স্পিড অফ ট্রেন আছে এসটি আছে আমি আগৰ পৰাই শিকি আহি আছো মানে লাষ্ট যোনটো আমাৰ স্লাইড আছিলে তাত আমি শিকিলো এইটো লেন্থ অফ ট্রেন স্পিড অফ ট্রেন বাট ইয়াতে চোৱা এটা মানুহ আছে মুভিং পাৰ্সন হয় ঠিক আছে মানুহটো খোজকাঢ়ি আছে খোজকাঢ়ি থাকিব পাৰে দৌৰিব পাৰে সো চোৱা ইহঁতে অপোজিট ডাইৰেকশনত গৈ আছে না এনেকে অপোজিট ডাইৰেকশনত ইহঁতে মুভ কৰি আছে সো ইয়াৰেও কিবা এটা স্পিড আছে সো মই স্পিড অফ মেন দিলো ঠিক আছে ফাৰ্স্ট কেস যোনটো আছিলে নৰ্মেল ষ্টেণ্ডিং পাৰ্সন আছিলে এটা ষ্টেণ্ডিং মেন ষ্টেণ্ডিং ওমেন থাকিব পাৰে বাট ইয়াতে চোৱা এটা মুভিং পাৰ্সন আছে মানুহটো মুভ হৈ আছে খোজকাঢ়ি আছে দৌৰি আছে সো স্পিড অফ মেন আছে আৰু ইহঁতে অপোজিট ডাইৰেকশনত গৈ আছে সো ইয়াতে যেতিয়া চাবা অপোজিট ডাইৰেকশনত যাব অপোজিট ডাইৰেকশনত যাব তেতিয়া আমি ফৰ্মুলাটো পাম টাইম ইকুৱেলছ লেন্থ অফ ট্ৰেইন এলটি তলত কি পাবা স্পিড অফ ট্ৰেইন যোনটো আছে স্পিড অফ ট্ৰেইন প্লাস স্পিড অফ পাৰ্সন যোনটো আছে স্পিড অফ মেন মই কনসিডাৰ কৰিছো এইটো মই প্লাস কৰি দিম ইয়াতে স্পিডটো প্লাস হৈ যাব অপোজিট ডাইৰেকশনত যেতিয়া ইহঁতে খোজকাঢ়ি গৈ আছে এতিয়া চোৱা সেকেন্ড নম্বৰ কেস সেকেন্ড মানে টাইপ 4 কেস ইয়াতে চোৱা স্পিড অফ ট্ৰেইন আছে আমি জানো ট্ৰেইনৰ স্পিড আছে মুভিং ট্ৰেইন হয় দেন লেন্থ অফ ট্ৰেইন আছে এতিয়া মানুহটো সেম ডাইৰেকশনত গৈ আছে ঠিক আছে আগতে অপোজিট ডাইৰেকশন আছিলে এতিয়া সেম ডাইৰেকশনত গৈ আছে যোনটো ডাইৰেকশনত ট্ৰেইন গৈ আছে এইটো ডাইৰেকশনত মানুহটো খোজকাঢ়ি আছে সো ইয়াৰো কিবা এটা স্পিড আছে স্পিড অফ মেন সো এতিয়া আমাক ওলাব দিব পাৰে কিমান টাইমত ট্ৰেইনটো সেই মানুহটোক পাৰ কৰিব আৰু ইয়াতেও সেম বস্তু কিমান টাইমত ইহঁতে পাৰ কৰিব সো চোৱা ইয়াতে টাইম ইকুৱেলছ টি ইকুৱেলছ লেন্থ অফ ট্ৰেইন এজ ইট ইজ থাকি যাব ডিভাইডেড বাই স্পিড অফ ট্ৰেইন এতিয়া সেম ডাইৰেকশনত আছে ন সেম ডাইৰেকশনত যেতিয়া যাব যেতিয়া ডাইৰেকশনটো সেম ডাইৰেকশন হ'ব তেতিয়া আমি স্পিডটো মাইনাস কৰি দিম ঠিক আছে ইয়াতে আমি প্লাস কৰিছো অপোজিট ডাইৰেকশন আছিল ইয়াতে সেম ডাইৰেকশন আছে সো আমি স্পিডটো মাইনাস কৰি দিম স্পিড অফ ট্ৰেইন মাইনাস স্পিড অফ মেন ঠিক আছে এইটো আমাৰ থাৰ্ড কেস এইটো আমাৰ ফোর্থ কেস এতিয়া আমি চাম ফিফথ এন্ড সিক্সথ নম্বৰ কেস fifth and sixth case so চোৱা suppose ট্ৰেইন আছে ইয়াতে চোৱা লাষ্ট কেস যোনটো আমি চালো ট্ৰেইন আছিল এইটো সাইড এটা মানুহ খোজকাঢ়ি আহিছিল অপোজিট ডাইৰেকশন ইয়াতে অপোজিট ডাইৰেকশনৰ পৰা এটা ট্ৰেইন আহিছে সো এইটো মই ট্ৰেইন 1 বুলি কনসিডাৰ কৰিছো সো ইয়াৰে মই লেন্থ দিছো লেন্থ অফ ট্ৰেইন 1 lt1 আৰু স্পিড অফ ট্ৰেইন 1 এইটো মোৰ ট্ৰেইন নম্বৰ 2 হয় সো লেন্থ অফ ট্ৰেইন 2 and স্পিড অফ ট্ৰেইন 2 এতিয়া চোৱা ওলাব দিব পাৰে যে ইহঁতে কিমান টাইমত ক্ৰস কৰিব ঠিক আছে অপোজিট ডাইৰেকশন আছে ডাইৰেকশনটো অপোজিট হয় অপোজিট ডাইৰেকশনত গৈ আছে সো চোৱা ইয়াতে টাইম কিমান লাগিব t ইকুৱেলছ সো ইয়াতে আমি লেন্থ অফ ট্ৰেইন 1 দুটা লেন্থ পাম দুটা ট্ৰেইনৰে লেন্থ পাম সো লেন্থ আমি যেতিয়া পাইছিলো পুলৰ কেছত তাইও আমি লেন্থটো প্লাস কৰিছো সো ইয়াতেও লেন্থ আমি প্লাস কৰিম লেন্থ অফ ট্ৰেইন 1 প্লাস লেন্থ অফ ট্ৰেইন 2 অপোজিট ডাইৰেকশনত থাকিলে কি হয় স্পিডটো প্লাস হৈ যাব সো স্পিড অফ ট্ৰেইন 1 প্লাস স্পিড অফ ট্ৰেইন 2 স্পিড অফ ট্ৰেইন 1 প্লাস স্পিড অফ ট্ৰেইন 2 ক্লিয়াৰ আছে এইখিনি নেক্সট নম্বৰ 5 এটো ফিফথ কেস আছিল ফিফথ কেস এতিয়া আমি চাম 6 নম্বৰ কেস সিক্সথ কেস সো চোৱা ইয়াতে ট্ৰেইন আছে লেন্থ অফ ট্ৰেইন 1 কনসিডাৰ কৰিছো ইয়াৰে স্পিড অফ ট্ৰেইন 1 বুলি কনসিডাৰ কৰিছো ইয়াতে আৰু এখন ট্ৰেইন আছে লেন্থ অফ ট্ৰেইন 1 আৰু স্পিড অফ ট্ৰেইন সৰি লেন্থ অফ ট্ৰেইন 2 হ'ব ইটো সো লেন্থ অফ ট্ৰেইন 2 স্পিড অফ ট্ৰেইন 2 সো ইয়াতে চোৱা ইয়াতেও ওলাব দিব পাৰে যে কিমান টাইমত ইহঁতে ক্ৰস কৰিব বাট ইয়াতে ডাইৰেকশনটো সেম আছে বুজি পালা এইটো ট্ৰেইন আৰু এইটো ট্ৰেইন সেম ডাইৰেকশনত গৈ আছে সো এতিয়া কি হ'ব আমাক যদি টি ওলাব দিয়ে টি মানে টাইম ওলাব দিয়ে কিমান টাইমত ক্ৰস কৰিব সো আমি লেন্থ সদায় প্লাস কৰিম লেন্থ অফ ট্ৰেইন 1 প্লাস লেন্থ অফ ট্ৰেইন 2 lt1 প্লাস lt2 বাট যেতিয়া সেম ডাইৰেকশনত থাকে আমি মেনৰ কেছত পাইছিলো অলপ আগতে লাষ্ট স্লাইডত আমি পালো না
যেতিয়া মানুহটো সেম ডাইৰেকশনত খোজকাঢ়ি আছিলে তেতিয়া স্পীডটো মাইনাস হৈছিলে সো ইয়াতেও স্পীড মাইনাস হ'ব স্পীড অফ ট্ৰেইন 1 মাইনাস স্পীড অফ ট্ৰেইন 2 ঠিক আছে সো এটা সটা 6 ইম্পৰ্টেন্ট কেसेस আছিলে 6 ইম্পৰ্টেন্ট কেস আছিলে তাৰে পৰা কেস নম্বৰ 2 বহুত ইম্পৰ্টেন্ট হয় বিকজ এক্সামত লাষ্ট 3 ইয়াৰ্সত দুবাৰ এনেকুৱা কোৱেশ্চন আহিছিলে ঠিক আছে এতিয়া আমি কোৱেশ্চনস বিলাক সলভ কৰিম সো থিওৰি পাৰ্টটো কমপ্লিট হল এতিয়া আমি চাম কোৱেশ্চনস বোৰ কেনেকুৱা আহে কেনেকুৱা কোৱেশ্চনস ফ্ৰেম হৈ আছে আচ্ছা এটা চোৱা সিম্পল কোৱেশ্চন হয় simple question হয় a train 364 meter long a train 364 meter long passes a pole in 26 seconds so first case or question হয় normal এটা train আছে ট্ৰেইনৰ এটা লেন্থ দিয়া আছে লেন্থ কিমান দিয়া আছে 364 মিটাৰ এটা পোল পাস কৰিছে ঠিক আছে এনেকুৱা এটা ট্ৰেইন আছে শেপটো অলপ বন্দে ভাৰতে বনাইছো এনেকুৱা এটা পোল আছে ইয়াতে পোলটো পাস কৰিছে ঠিক আছে সো কিমান টাইমত পাস কৰিছে হেতু ওলাব দিছে ফাইন্ড দা স্পীড ওকে স্পীড ওলাব দিছে বিকজ ইয়াত টাইম দিয়া আছে টাইমটো কিমান দিয়া আছে 26 সেকেন্ড সো আমি ফৰ্মুলা কি পাইছিলো ফাৰ্স্ট কেছত টাইম ইকুৱেলছ লেন্থ অফ ট্ৰেইন ডিসটেন্সৰ কামটো কৰিব না t ইকুৱেলছ টাইম ইকুৱেলছ লেন্থ অফ ট্ৰেইন তাৰ তলত স্পীড অফ ট্ৰেইন সো টাইম কিমান দিয়া আছে 26 equals length of train কিমান 364 আৰু ইয়াতে স্পীড অফ ট্ৰেইনটো আমাক ওলাব লাগে ইন মিটাৰ পাৰ সেকেন্ড সো সব বস্তু সব মিটাৰ পাৰ সেকেন্ড অপশনস বিলাক মিটাৰ পাৰ সেকেন্ডত আছে সো ইয়াত আমাক কনভার্ট কৰিব দৰকাৰ নাই ঠিক আছে কনভার্ট কৰিব দৰকাৰ নাই সো সিম্পলি আমি আনসাৰটো ওলাই লম সো আমি যদি 26 দি ক্যান্সেল কৰো 26 into 1 26 into 1 ইয়াতে ৰিমাইন্ডাৰ কিমান থাকিব 10 then 104 সো 26 into 4 104 হয় সো কিমান পাবা st equals speed of train equals 14 ঠিক আছে অপশন হ'ব 14 মিটাৰ per second সো এটো কেস 1 ৰ সিম্পল কোৱেশ্চন আছিল এতিয়া আমি চাম কেস 2 ৰ কোৱেশ্চনস বিলাক যোনটো এক্সাম পইণ্ট অফ ভিউ দি বহুত ইম্পৰ্টেন্ট হয় আচ্ছা ইয়াতে চোৱা এ 255 মিটাৰ লং ট্ৰেইন এটা ট্ৰেইন আছে কিমান মিটাৰ লং 255 মিটাৰ লং passes long train is running at a speed of 72 km per hour so train length dia ase lt1 dia ase 255 meter speed dia ase 72 km per hour crosses a platform of length 745 meter so second number case one jinto ami second case palu tare questions hoy so time ulabo dise na okay time ulabo dise so t equals ki asile length of train plus length of platform divided by speed of train so itu আমি পালো second number case to so length of train কিমান 255 meter মই ইয়াত পুট কৰিম 255 plus length of platform কিমান দিয়া আছে 745 বুজি পালে মই ফিগাৰটো ইয়াত ড্ৰ কৰি দিছো সাপোজ এনেকুৱা এটা ট্ৰেইন আছে ট্ৰেইনটো এনেকুৱা এটা প্ল্যাটফৰ্ম পাৰ কৰিছে সো কিমান টাইমত পাৰ কৰিব হেতুৱে কোৱেশ্চনটো খুদিছে next divided by speed of train কিমান দিয়া আছে 72 km per hour so ইয়াতে চোৱা মিটাৰ অপশনস বিলাকৰ সেকেন্ডছত আছে so কিলোমিটাৰ per hour আছে এটো আমাক মিটাৰ per second লে কনভার্ট কৰিব লাগিব আৰু কিলোমিটাৰ পৰা মিটাৰ লে গলে কিহেদি মাল্টিপ্লাই কৰিব লাগে ইনটু 5/18 so simple হয় ইয়াতে চোৱা 255 plus 745 কিমান হ'ব 1000 হ'ব ইয়াতে চোৱা 72 into কিহেদি মাল্টিপ্লাই কৰিম কিলোমিটাৰ পৰা মিটাৰ লে গলে ইনটু 5/18 so এতিয়া চোৱা easily cancel out হ'ব 18 into 1 18 into 4 4 into 5 কিমান হয় 20 আৰু ইয়াতে কিমান আছিল 1000 by 20 0 0 cancel 2 into 1 2 into 5 0 so 50 আহিছে মানে 50 সেকেন্ডছত ক্ৰস কৰিব ঠিক আছে 50 সেকেন্ডছত ক্ৰস কৰিব आंसर হ'ব অপশন নম্বৰ সি 50 seconds ঠিক আছে সো সেকেন্ড নম্বৰ কেছৰ এটা কোৱেশ্চন আছিল ইম্পৰ্টেন্ট আছিল এটা আমি চাম লাষ্ট ইয়াৰ কেনেকুৱা কোৱেশ্চন আহিছিল সেম কনসেপ্টৰে কোৱেশ্চন আহিছিল সো এইটো মই নেক্সট স্লাইডত গৈ আছো এতিয়া চোৱা if a train of length 1 kilometer runs at a speed of 60 km per hour how much time will it need to cross a bridge of 1 kilometer length
সো এইটো APSC CSAT অৰ আহা কোৱেশ্চন হয় APSC CSAT অৰ আহা কোৱেশ্চন হয় ইফ এ ট্ৰেইন সো ট্ৰেইনৰ লেন্থ কিমান দিয়া আছে 1 কিলোমিটাৰ সো 1 কিলোমিটাৰ কিমান হয় 1000 মিটাৰ মই মিটাৰত কনভাৰ্ট কৰি দি আছো আগতে সো এইটো 1000 মিটাৰ হয় sorry 1000 মিটাৰ হয় speed দিয়া আছে 60 কিলোমিটাৰ per hour then how much time will it need to cross a bridge of 1 kilometer length 1 kilometer মানে again 1000 meter so ইয়াতেও টাইম ওলাব দিছে so t equals কি আছিল length of train plus length of platform bridge tunnel anything আহিব পাৰে divided by speed of train so ইয়াতে চোৱা length of train কিমান 1000 length of train 1000 length of bridge 1000 meter so 2000 meter divided by 60 but ইয়াতে meter per second ৰ আমাক কনভাৰ্ট কৰিব লাগিব so meter per second ত কৰি দিয়া into কিহেদি মাল্টিপ্লাই কৰিবা 5 by 18 so এতিয়া চোৱা ইজিলি ক্যালকুলেট হৈ যাব 6 into 3 6 into 10 then 3 to ওপৰত যাব 2000 into 3 তলত কিমান 10 into 5 50 so easily কাটি দিয়া এটা 0 0 cancel 5 into 1 5 into 40 40 into 3 কিমান হয় 120 seconds so 120 seconds আহিছে but optionত চোৱা minutes দিয়া আছে so 120 second কিমান হয় 2 minutes হয় 120 seconds 2 minutes হয় 1 minute 60 second হয় এটো আমি জানো so option হ'ব option number C so এটো APSC ৰ কোৱেশ্চন আছিল same method same formula আমি এপ্লাই কৰিম আচ্ছা আৰু আমি কিছুমান PYQ চাওঁ ৰবা কোড গল কোৱেশ্চনটো আচ্ছা এইটো চোৱা ট্ৰেইনৰ কোৱেশ্চন হয় এভাৰেজ স্পিড আমি নেক্সট ক্লাছত লৈ লম আচ্ছা ইয়াতে চোৱা সেম টাইপ কোৱেশ্চন এ ট্ৰেইন passes through a 1.5 কিলোমিটাৰ লং টানেল so 1.5 কিলোমিটাৰ লং টানেল মানে কিমান হ'ব 150 মিটাৰ sorry 1500 মিটাৰ 1500 meter tunnel in 2 minutes if the speed of the train is 60 km per hour speed to dia ase 60 km per hour find the length of train mane amak yak length of train lt ulabo dise so yare ami formula to ki pam same formula pam t equals length of train plus length of platform bridge but tunnel ahi pare yat tunnel ahise so but formula to same thakibo formula eko change nahe then divided by speed of train so which implies time kiman lagise 2 minutes equals if the speed of train is one kiman dia ase length of train dia nai na length of train amak ulabo dise lt plus then tunnel dia ase kiman 1500 meter plus 1500 divided by speed kiman dia ase 60 km per hour so 60 to my multiply meter per second ot anim because option to one meter ot ase so 60 into 5 by 18 ঠিক আছে আচ্ছা এটা 2 মিনিটস আছে না এটা মই কি কৰিছো 2 মিনিটস তো মই সেকেন্ডস ত লিখি দি আছো বিকজ আমি সব মিটাৰ পাৰ সেকেন্ডত কনভাৰ্ট কৰি আছো সো 2 মিনিটস কিমান হ'ব 120 সেকেন্ডস সো এটা মই 120 লিখি দি আছো সো এতিয়া সব ক্যান্সেল আউট কৰা 18 into 3 into 6 and 6 into 10 3 to ওপৰত যাব তলত 50 থাকিব so which implies 120 equals lt length of train plus 1500 3 to ওপৰত গল তাৰ পিছত কি আছিল 10 into 5 50 ক্লিয়াৰ আছে সো এতিয়া চোৱা 3 into 1 3 into 40 40 ডাইৰেক্ট ক্যান্সেল কৰিছো 50 to ইপিনি গলে ওপৰত যাব মাল্টিপ্লাই হ'ব সো 4 into 5 কিমান হয় 20 আৰু দুটা 0 সো 2000 equals lt plus 1500 so এতিয়া আমাক lt উলাব লাগে length of train উলাব লাগে so lt equals length of train equals এইটো ইপিনে গলে মাইনাস হ'ব 2000 minus 1500 কিমান আহিব 500 so answer হ'ব 500
ঠিক আছে সো অপশন নাম্বাৰ বি 500 মিটাৰ সো চোৱা টাইপ টু বহুত ইম্পৰ্টেণ্ট হয় ইয়াৰ কোৱেশ্চনছ বিলাক ফ্ৰেম হৈ আছে নেক্সট ক্লাছত আমি চাম এভাৰেজ স্পীড সো ইয়াৰে দুটা কোৱেশ্চন থাকি যাব এতিয়া এইটো আমি নেক্সট ক্লাছত কভাৰ কৰি ল'ম সো চোৱা ট্ৰেন এটা ইম্পৰ্টেণ্ট টপিক হয় আই হোপ ক্লিয়াৰ আছে ফৰ্মুলাটো মনত ৰাখিবা আৰু মেইনলি টাইপ টু যোনটো আমি চালো টাইপ টু সেইটো ইম্পৰ্টেণ্ট হয় এক্সাম পইণ্ট অফ ভিউ দি ঠিক আছে সো এভৰি অল্টাৰনেট ডেজ আমাৰ ভিডিঅ'ছটো আহি থাকিব টিল দেন থেংক ইউ